हेलो फ्रेंड्स आरो टा नतुन भिडिओ लै पुनरबार स्वागतम जनाइछो आपनालोकक आजि अति सहज भाबे मय आमर आसार बनाय देखुवाम आमर आसार बनाले ना बारु आपनालोके बर्तमान आमर बतर आरो आजि मय आपनालोकक जेतु पद्धतिरे बनाय देखुवाम एकेबारे सहज आरो खाबलै बहुत टेस्टी हय आहकसन आजि भिडिओटो मय आरम्भ करिछो मय आम लैछो 1.5 केजि आरो प्रथमते आम केटा भालदरे धुइ पानीखिनि जाबो दिलु এখন শুকান কাপোৰ লৈও মছি লব পাৰি মাত্ৰ মন কৰিলে হল যাতে আমৰ গাত পানী লাগি নাথাকে নহলে আচাৰখিনি হুনকালে বেয়া হয় এতিয়া আমৰ টুকুৰা কেটা কৰি লওঁ আচাৰ বনাবলৈ মই আমৰ টুকুৰা কেটা বহুত বেছি ডাঙৰ আৰু বহুত হৰু কৰা নাই শুকুৱাৰ পিছত কিন্তু হৰু হৈ আহিব যদিহে বিচাৰে টুকুৰা কেটা ডাঙৰ কৰিব পাৰে মই এদৰে কাটি লৈছো এতিয়া মই গুটেখিনি আমৰ টুকুৰা কৰি লওঁ আৰু এটা কথা মই আমৰ আচাৰ বনোৱা সামান্য দেৰি কৰিলোঁ আমৰ আচাৰ বনালে যদিহে গুটিৰ দাঁত অংশ থাকি যায় তেতিয়া আচাৰ খাবলৈ বেছি ভাল হয় কিন্তু এইকেইটা আমৰ গুটিকেইটা পুৰত হ'ল গতিকে মই দিব নোৱাৰিলোঁ উপায় নাই মই এইদৰে আচাৰ বনাব লাগিব এতিয়া মই গোটেইখিনি কাটি লৈছোঁ আৰু এইখিনি কাটি হৈ গ'ল 1.5 কেজি আমৰ পৰা মোৰ এইখিনি ওলালে এতিয়া মই ইয়াত 2 চামচ নিমখ যোগ কৰিছো আৰু এই ভিডিঅটো মই এইখিনি সময়ত ৰাতি কৰিছো আৰু নিমখ আৰু হালধি হানি মই এইখিনি ৰাখি দিম ইয়াৰ বাবে মই ৰাতি হানি লৈছো নিমখ 2 চামচ দি ললো আৰু হালধি মই 2 চামচ দিম হালধি যদি বিচাৰে পিছতো দিব পাৰে কিন্তু মই এতিয়া নিমখ হালধি হানি একেবাৰে ৰাখি দিম আৰু মই ইয়াত ভিনেগাৰ দিম ভিনেগাৰ নিদিলেও আচাৰ বনাব পাৰি কিন্তু বহুদিনলৈ যদি আচাৰ ৰাখিব বিচাৰে তেতিয়া ভিনেগাৰ দিলে ভাল হয় মই ইয়াত ডাঙৰ চামুচেৰে 3 চামচ ভিনেগাৰ দিলোঁ আৰু গোটেইখিনি ভালদৰে লৰাই ল'ম বিচাৰিলে হাতেৰেও সানিব পাৰি মই চৰিয়াটো ডাঙৰ লৈছিলোঁ গতিকে এইখিনি ভালদৰে মিলাই লৈছোঁ নিমখ আৰু হালধি ভালদৰে সানি লোৱাৰ পিছত মই প্লাষ্টিক ৰেপাৰ এখন লৈছোঁ আৰু এইদৰে মই ঢাকি ৰাখিছোঁ ইয়াৰ সলনি কিন্তু এয়াৰটাইট কণ্টেইনাৰ ল'ব আৰু এয়াৰটাইট কণ্টেইনাৰ ৰাখিলে বেছি ভাল হয় এখন ভালদৰে লগাই এইদৰে ৰাখি দিম আৰু মই নেক্সট দিনা আপোনালোকক দেখুৱাই আছোঁ এৰাতি এইদৰে ৰখাৰ পিছত মই নেক্সট দিনা আপোনালোকক দুপৰীয়া দেখুৱাইছোঁ এতিয়া আমখিনি চেকি ল'ম নিমখ হালধি যোগ কৰি ৰাখিছিলোঁ আৰু নিমখ দিয়াৰ পিছত যথেষ্ট পানী ওলায় গতিকে চাই থাকিব ভিডিঅ'টো ইয়াৰ পিছত কি কৰোঁ আপোনালোকক দেখুৱাই আছোঁ এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় লাইক এটা কৰিব আৰু নতুনকৈ যদি আজি কোনোবা ফ্ৰেণ্ড আহিছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব আমৰ পৰা এক্সট্ৰা পানী যোৱাত মই এখন চাফা কটন কাপোৰ লৈছোঁ ইয়াত পাতলকৈ গোটেইখিনি আম মেলি দিলোঁ আৰু ৰ'দত 3-5 ঘণ্টা শুকুৱাম একেবাৰে শুকুৱাব নালাগে আমখিনি নহ'লে আচাৰখিনি খাবলৈ ভাল নহয় ইয়াৰ যিটো এক্সট্ৰা পানী আছে সেইখিনি গুচাই ল'ম এইখিনি সময়ত মই মছলাখিনি যোগাৰ কৰি লওঁ মছলাৰ ভিতৰত মই ডাঙৰ চামুচেৰে 2 চামচ গোটা জিৰা 2 চামচ চফ 1 চামচ মেথি গুটি 1 চামচ আজোৱাইন বা জনি গুটি 1 চামচ ধনিয়া গুটি 1 চামচ ক'লা সৰিয়হ আৰু 6-7 গোটা শুকান জলকীয়া এতিয়া এই মছলাখিনি শুকানকৈ 2-3 মিনিট সময় ভাজিম আৰু গেছটো একেবাৰে ল' ৰাখিছোঁ যাতে মছলাখিনি জ্বলি নাহে আৰু এই মছলাখিনি যেতিয়া হাতেৰে চুই চালে গৰম হয় সিমানলৈকে ভাজিলেই হ'ল আৰু সম্পূৰ্ণ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি লৈছোঁ কিন্তু পাউডাৰ গুড়ি কৰা নাই আচাৰৰ বাবে এনেকুৱা হিচাপত ৰাখিলে আচাৰ ভাল হয় আৰু ৰ'দৰ পৰা আনিলোঁ আমখিনি আপোনালোকক দেখুৱাইছোঁ একেবাৰে শুকান কৰি পেলোৱা নাই আৰু আচাৰখিনি বনাবৰ বাবে এটা ডাঙৰ চৰিয়া লৈছোঁ
আৰু ইয়াত মই এতিয়া দিম আধা চামুচৰ জোখৰ ক'লা জিৰা। এইটো অপচনেল হয়, ভাল নালাগিলে নিদিব পাৰে। আৰু ডাঙৰ চামুচেৰে মই দুচামুচ শুকান জলকীয়াৰ গুড়ি দিলোঁ আৰু গুড়ি কৰি ৰখা মছলাখিনি দিলোঁ। শুকান জলকীয়াৰ গুড়ি দিলে জ্বলা ভাবো আহে, লগতে কালাৰটো খুব ধুনীয়া হয় আচাৰৰ। এতিয়া মই দুচামুচ নিমখ দিলোঁ, নিমখ আগতেও দিছিলোঁ, গতিকে নিমখটো হিচাপমতে দিলোঁ। আৰু আচাৰত নিমখ অকণমান বেছি হ'লে আচাৰ বহুদিনলৈ ভাল থাকে। এইখিনি মিলাই ল'লোঁ। আৰু আচাৰ বনাবলৈ লাগিব মিঠাতেল। মই প্ৰথমতে মিঠাতেল কমকৈ লৈছোঁ আৰু এই মিঠাতেলখিনি মই গৰম কৰি ঠাণ্ডা কৰি ল'ম। তেলখিনি ঠাণ্ডা হোৱাত মছলাৰ লগত দিলোঁ আৰু মছলাত কেতিয়াও গৰম তেল দিব নালাগে। তেলখিনি দিয়াৰ পিছত গোটেইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ। এতিয়া তেল কমকৈ লৈছোঁ, আচাৰত তেল সৰহকৈ লাগে। আৰু পিছত মই গৰম কৰি তেলখিনি দি দিম। আৰু ইয়াত মই শুকাই ৰখা আমখিনি দিলোঁ আৰু গোটেইখিনি এবাৰ ভালদৰে লৰাই ল'ম যাতে আমৰ লগত তেল মছলা গোটেইখিনি ভালদৰে লাগি যায়। গোটেইখিনি ভালদৰে মিক্স কৰাৰ পিছত মই এইদৰে দুদিন বা তিনিদিন ৰ'দত দিম। তাৰপিছত এটা চাফা চিচাৰৰ পতল এটাত ভৰাই ৰাখিম আৰু তেতিয়া মই তেল গৰম কৰি দি দিম আৰু তেল সৰহকৈ দিম যাতে আচাৰখিনি ভাল হৈ থাকে বহুদিন। লগতে আজিৰ ভিডিঅ'টো আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। পুনৰ আহি আছোঁ আন এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ টেক কেয়াৰ এণ্ড বাই বাই।